কলেজখন বিচাৰি সংখ্যাৰ চৌষষ্ঠি সংখ্যক নিৰ্বাচিত কেন্দ্ৰীয় অধিৱেশনখন আমি ঐতিহ্যমণ্ডিত গড়গাঁও মহাবিদ্যালয়ে তিনিদিনীয়া কাৰ্যসূচীৰে 22, 23 আৰু 24 অক্টোবৰত এই গড়গাঁও বাকৰিত অনুষ্ঠিত কৰিছোঁ। আজি দ্বিতীয় দিনাৰ কাৰ্যসূচী সাংস্কৃতিক শোভাযাত্ৰা। এই শোভাযাত্ৰাত আমাৰ গড়গাঁও মহাবিদ্যালয়ৰ প্ৰায় 2 সহস্ৰাধিক ছাত্ৰ ছাত্ৰীয়ে আমাৰ মহাবিদ্যালয়ৰ বিজ্ঞান কলা আৰু বাণিজ্য শাখাৰ মোৰ 16টা বিভাগ আমাৰ চাউচিংপুৰী ছাত্ৰীনিবাসৰ 2টা দল প্ৰদৰ্শন কলেজ কৰ্মচাৰী সংঘৰ 1টা দল আৰু এটা আমাৰ গায়ন বায়নৰ দলে ইয়াত অংশগ্ৰহণ কৰিছে। মোৰ 3টা দলে অংশগ্ৰহণ কৰিছে আৰু আপোনালোকে দেখিছে এক বৰ্ণাঢ্য, এক ৰঙীন পৰিৱেশ, এক বৰ্ণময় পৰিৱেশ আৰু আমাৰ বৰ অসম আৰু বৃহত্তৰ অসমীয়া জাতিৰ যি জাতি জনগোষ্ঠীয় বৈশিষ্ট্য আছে, লোক সংস্কৃতিৰ বৈশিষ্ট্য আছে আৰু আমাৰ যি সকাম পুৰুষীয়া জাতি জনগোষ্ঠীয় ঐক্য সংস্কৃতি আৰু সমন্বয় আছে, প্ৰতিটো দিশ, প্ৰতিটো বৈশিষ্ট্য আমাৰ এই সাংস্কৃতিক শোভাযাত্ৰাত আজি উজ্জ্বল ৰূপত প্ৰতিফলিত হৈছে, উদ্ভাসিত হৈছে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে স্বতঃস্ফূৰ্ত অংশগ্ৰহণ আপোনালোকে দেখিছে। প্ৰতিটো সংস্কৃতি আমাৰ এটা দিশ ইয়াতে বাদ যোৱা নাই, প্ৰত্যেকটো দিশ আমি প্ৰতিফলিত কৰাৰ প্ৰয়াস কৰিছোঁ আৰু আজি কেৱল গড়গাঁও ইতিহাসতে নহয়, গড়গাঁও মহাবিদ্যালয়ৰ ইতিহাসতে নহয়, সদৌ অসম কলেজ কৰ্মচাৰী সংঘৰ ইতিহাসত আজি এটা নতুন অধ্যায়ৰ সূচনা কৰিলে বুলি আমি ক'ব পাৰোঁ, এক নতুন অধ্যায়ৰ সংযোজন কৰিলে বুলি আমি ক'ব পাৰোঁ। প্ৰাণী বিজ্ঞান বিভাগৰ দলটি অসমৰ সমাজ সংস্কৃতিলৈ গুৰুত্বপূৰ্ণ অৱদান সংযোজনেৰে চাহ জনগোষ্ঠীৰ এই সংস্কৃতিক উপস্থাপনেৰে এয়া আগ্ৰহীছে। অতি গৌৰৱান্বিত উৎফুল্লিত এই চাহ জনগোষ্ঠীৰ সংস্কৃতিক এয়া উপস্থাপন কৰিছে উদ্ভিদ বিজ্ঞান বিভাগৰ দলটিয়ে। ইয়াৰ পাছতে আমি ভূতত্ব বিভাগৰ দলটিক আগুৱাই আহিবলৈ অনুৰোধ জনাইছো। প্ৰদূষণ মুক্ত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসাগ সাম্প্ৰতিক প্ৰেক্ষাপটত খুবেই এটি গুৰুত্বপূৰ্ণ বিষয় উপস্থাপনেৰে এয়া আগুৱাইছে ভূতত্ব বিভাগৰ দলটি। প্ৰদূষণ মুক্ত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসাগ এয়া সোৱণশিৰি গংগাধৰ চম্পাৱতী জীয়া ঘৰলী গাভৰু জীয়া ঢল পাটনা দিয়া ৰঙানদী দিখৌ দাদি ডিব্ৰু এয়া আগুৱাইছে প্ৰদূষণ মুক্ত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহ বিষয়বস্তুৰে বিভাগৰ দল বাৰ্তাৰে তেওঁলোক আগুৱাইছে জ্ঞান বিভাগৰ দলটি। তেওঁলোকৰ বিষয়বস্তু বিহুত ব্যৱহৃত বাদ্যযন্ত্ৰ আগুৱাইছে আমাৰ ৰসায়ন বিজ্ঞান বিভাগৰ দলটি। ৰসায়ন বিজ্ঞান বিভাগৰ দলটিৰ পাছতে এয়া পদাৰ্থ বিজ্ঞান বিভাগৰ দলটি। এটি গুৰুত্বপূৰ্ণ বিষয় স্বাধীনতা সংগ্ৰামত অসম আৰু
Sorry.
কথা হবে।